মই লড়িব লাগিব যিহেতু মই ভাঙি পৰিলে নহ'ব আচ্ছা মই আপোনালোকৰ লগত আছোঁ য'ত লাগে যি লাগে য'ত মই উইকনেছ দিব লাগে সব দিম ছাৰ খালি আপোনালোকে মোক সহায় লাগে কাৰণ ছাৰ মইতো অকলেতো কৰিব নোৱাৰোঁ ছাৰ ইয়াৰ 2020 কি কৈছে ফেচবুকত চিনাকি বুলি কৈছে দেই 2020 কি মানে সেইটো ল'ৰাৰ লগত সম্পৰ্ক এতিয়া নিজক দিছে যে আমাৰ ভাল কৰি কি বা মানে বাই সেইখিনি ভয়তে ষ্টেটমেণ্টখিনি তাৰ হৈ দি আছে যাতে মানে আমাৰ ঘৰৰ মানুহক একো নহওক মানে তাইয়ে লাগিলে কিবা এটা বুজো তাই যেতিয়া কোৰ্টত আহি ষ্টেটমেণ্ট দিছে তাই কান্দিছে তাই মোৰ মুখলৈ চোৱা নাই আমাৰ মুখলৈ চোৱা নাই দেউতাৰ মুখত মই কৈছোঁ তো দেউতাৰ মুখলৈ চাই সঁচা কথা কি কৈ দিয়ে তাই ছাৰ এষাৰ কথাই কৈছে তোমালোক ভালে থাকিবা তোমালোকক একো হ'ব নিদিওঁ মই যি ষ্টেপ ল'ব আছে মই ল'ম বুলি কৈছোঁ এতিয়া ছাৰ কি হ'ল মায়ে এখন কেছ দিলে তাইৰ নামত যে পইচা চুৰি গৈছে সোণৰ বস্তু চুৰি গৈছে বুলি যাতে সি গৈ আকৌ তাইক ড্ৰাগছ দিব নোৱাৰোঁ বা ছোৱালী ব্যৱহাৰ কৰিব নোৱাৰাৰ কাৰণে মায়ে সেইটো বস্তু কৰিলে কৰা তাইক জেলত পঠিওৱা হৈছে তাই একমাহ জেলত থাকিছে তাইক আমি ডিমাপুৰ লৈ গৈছোঁ ডিমাপুৰৰ পৰা ছোৱালী ভাল থাকি আহিছে তাত মাৰ লগত মা তাত থাকিছে মই ইয়াত ঘৰত মাহীহঁতৰ লগত থাকিলোঁ দেউতাও তাত আছিলে লকডাউন আছিল লকডাউন চলি আছে দেউতা আহিছে আহি মোৰ লগত থাকিছে তাৰ পৰা তাইক লৈ অহা হৈছে ঘৰত ধুনীয়াকৈ থাকিছে দেই ছাৰ ইয়াত মোৰ ঘৰৰ মানুহ জড়িত আছে ভিডিঅ' কল কৰি দেখাইছে তাই ক'ত কি কৰে ক'ত কি যায় চব ইনফৰ্মেশ্যন সেই ল'ৰাটোক দিছে এইটো 2021ৰ কথা 2022ৰ 30 জানুৱাৰীত তাই এই বিভাগত কনভেন্স আৰ্টৰ পৰীক্ষা দি আছিলে ডিপ্ল'মা যন্ত্ৰ হয় সেইটোৰ পৰা লক্ষ্য দিছিলে এই পৰীক্ষাটো দিয়াৰ যাওঁতে মানে ইনফৰ্মেশ্যনখিনি অলৰেডি পালে ন ক'ত যায় কি কৰে সেইদিনাখন বোকাঘাটৰ পৰা লৈ গৈছে আৰু ছাৰ আমি লোকেশ্যন শ্বেয়াৰ কৰোঁ মানে হোৱাটছএপৰ লোকেশ্যন থাকে ন ক'ত গ'লে যে লোকেশ্যনটো পোৱা সেই লোকেশ্যনটো মই লাষ্ট 2 ঘৰলৈকে পাইছোঁ স্টপ হৈ গ'ল লোকেশ্যন মই মাক কৈছোঁ মাক মনটো খুচখুচাই আছে